আজি আমাৰ গোসাইগাঁও মিউনিসিপালিটি বোর্ডর যেটো আমাৰ অফিস, এই অফিসখনত আমাৰ জি প্লাস টু বিল্ডিং ইয়াত সেংশন হৈছে বিটিসির তরফৰ পৰা। গতিকে তার কারণে মই প্রথমতে আমাৰ বিটিআর চিফ প্রমোদ বড়ো ডাঙৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কারণ আমাৰ বহুদিনীয়া এটা আশা আছিলে আমাৰ টাউন কমিটির যেটো অফিস, সেই অফিসখন যাতে আমি ভাল একটা আটক ধুনিয়াৰে এটা বিল্ডিং গঢ়ি লব পাৰোঁ, কিন্তু আজি আমি পাবলৈ সক্ষম হৈছোঁ। আজি এইটোক লৈয়ে ইয়াত আমি ফাউণ্ডেশ্যন ষ্টন যিটো লে বা প্ৰথম যিটো আমি লাইকোঠা আমি স্থাপন কৰিছোঁ, এইটো আমি আৰম্ভ কৰিছোঁ। গতিকে এইটো হোৱাৰ পিছত মই ভাবোঁ ইয়াত এটা কাম কৰাৰো এটা ষ্টেণ্ডাৰ্ড আহি যাব। কাৰণ যিখিনি অফিচ বিল্ডিং আছে প্ৰায়ে আপোনালোকে দেখিছে মানে এইটো ভাঙি গ'ল, ইয়াত কাম কৰাৰ অসুবিধা হৈ আছে, আৰু মেইনলি ইয়াৰ পাৰ্কিঙৰ প্ৰব্লেম আছে বহুতো। এতিয়া যদি আমি জি প্লাছ টু ইয়াত বিল্ডিং বনোৱাৰ পিছত আমি গ্ৰাউণ্ডটো ভাবিছোঁ মানে কি চব মানে কাৰ পাৰ্কিং আমি এক কৰি লওঁ। গতিকে অফিচৰ দুটা মহল যিটো থাকিব এইটো অফিচৰ কাৰণে ইউজ কৰিব। গতিকে প্ৰথম পেছৰ কাৰণে ইয়াত 50 লাখ টকাটো চেংশ্যন হৈছে, নেক্সট ছেকেণ্ড আৰু থাৰ্ড পেছত আহি যাব। গতিকে এইটো পৰ্যায়ক্ৰমে হ'ব। গতিকে আমাৰ টাউন এতিয়া আটক ধুনীয়া হ'বলৈ গৈ আছে, আৰু আপোনালোকে নিশ্চয় গম পায় বা জানে ইতিমধ্যে আমি চাৰিআলিত ক্লক টাৱাৰৰ কাৰণেও আমি ছাইডটো চাইছোঁ, ক্লক টাৱাৰো ইয়াত হ'ব। আৰু ইয়াত লাইটিঙৰ কিছুমান জেগাত প্ৰয়োজন আছে, প্ৰভিজনো আছে, কিন্তু যি কোম্পানীয়ে এইটো লৈছিলে এতিয়াও সিহঁতে এইটো ইনষ্টলটো কৰা নাই য'ত যেনেকুৱা দিব লাগিছিল। মই ভাবোঁ অতি শীঘ্ৰে এইটো হ'ব। গতিকে আমাৰ গোসাইগাঁও বাহিৰ কাৰণে বা এই অঞ্চলৰ আমাৰ ৰাইজৰ কাৰণে এটা সুখবৰ। গতিকে এইটোক লৈ আমি মনত অতিকে আনন্দিত। আকৌ অসম চৰকাৰটোত আমাৰ বিটিআৰ চৰকাৰে যিটো এটা কথা কৈছিলে যে আমাৰ গোসাইগাঁৱৰ যিটো টাউন, এই টাউনখন মডেল এটা টাউনৰ পৰিণত হ'ব। তাৰ কাৰণেও আমি আমাৰ টাউন কমিটিৰ ষ্টাফ বা আমাৰ চেয়াৰমেনসকলক লৈ ইতিমধ্যে আমি চাইছোঁ চালি জাৰি ৰাস্তাবিলাকক ক'ত কেনেকুৱা হৈ আছে। আমাৰ ডিভাইডাৰ ছিষ্টেম আহি যাব, তাৰপিছত ষ্ট্ৰীট লাইট আহি যাব। গতিকে এই গোটেইখিনি কামত যাতে আমাৰ টাউনবাহী তথা ৰাইজে আমাক সঁহাৰি জনায় তাৰ কাৰণে আপোনালোকক ত্ৰুটি দি মই আহ্বান জনাইছোঁ। এইখিনি আমাৰ প্ৰগ্ৰেম আছে। ভাল পাইছোঁ আমি অফিচৰ স্টাফৰ পৰা এনেকৈ উদ্যোগ হ'লে আমি আৰু গোটেই টাউন উন্নত। বন্দনা দাস